ৱেলকাম বেক টু মাই চেনেল এগ্ৰিভিজন উইথ ডক্টৰ ধীৰেণ আজি আমি আন এটা বহুত গুৰুত্বপূৰ্ণ বিষয়ে আলোচনা কৰিব লৈছোঁ সেইটো হ'ল জিৰ' টিলেজ পটেটো কাল্টিভেশ্যন অৰ্থাৎ হাল নমৰাকৈ কৰা আলু খেতি আহকচোন কেনেকৈনো হাল নমৰাকৈ আলু খেতি কৰিব পাৰি আমি শিকোঁ আৰু এতিয়া আমাৰ আলু খেতিৰ সময় হৈ আহিছে ধান কাটিবৰো সময় হৈছে গতিকে কেনেকৈ আমি হাল নমৰাকৈ আলু খেতি কৰোঁ জানি লওঁ প্রথমতে আমি জানি লওঁ যে হার্মফুল এফেক্টস অফ টিলেজ অর্থাৎ হাল বালে আমি আমি যি মাটিত হাল বাই কৰোঁ হালবালে বালে আচলতে বহুতখিনি মাতির অপকারও হয় কেনেকৈ অপকার হয় জানো আহকচোন সয়েল কম্পেকশন এটা জায়গা হাল বাওঁতে বাওঁতে মাটিটো টান হৈ যায় ডাঠ হৈ যায় তলত এটা টান তৰপ পৰি যায় গতিকে মাটি এটা টান তরব পৰি যায় লছ অফ অৰ্গেনিক মাটাৰ আমি খুব বেছি হাল বাওঁতে হাল বাওঁতে যিটো মাটিত জৈৱিক পদাৰ্থ থাকে জৈৱিক পদাৰ্থবিলাক ধ্বংস হৈ যায় উটি যায় উৰি যায় এনেকুৱা ধৰণৰ লছ হৈ যায় নেক্সট আছে আমাৰ ডিগ্ৰেডেশ্যন অফ চইল এগ্ৰিগেট চইলবিলাক সাধাৰণতে এগ্ৰিগেট হৈ থাকে অৰ্থাৎ একোটা একোটা বান্ধোনত গঠনত হৈ থাকে চইলৰ যিবিলাক পাৰ্টিকুল চইলৰ যিবিলাক কণা সেই কণাবিলাক একোটা একোটা বান্ধ খাই এটা এটা ষ্ট্ৰাকচাৰত থাকে গতি বেশি হাল বাই বিলাক পিছ বিলাক ভাঙি যায় ভাঙি গলে চইলৰ ভাল বিলাক নোহোৱা হৈ যায় নেক্সট আছে ডেথ অফ চইল মাইক্রভ মাইক্রাইজার আর্থ অপর্টস এটচেট্ৰা আমি আমি ক্লাছ ক্লাসবিল আলোচনা যে করেছিল যথেষ্ট পৰিমাণে অনুজীৱ থাকিব লাগে এই বিলাকে চইলটো এক্টিভ কৰি থাকে যেনে মাইক্ৰপ থাকে মাইক্ৰৰাইজা বুলি থাকে কিছুমান ভেঁকুৰ আৰু ভেঁকুৰ জাতীয় মাইক্ৰৰাইজা থাকে আৰ্থপডছ থাকে কেঁচু থাকে এইবিলাক মাটিত অনুজীৱবিলাক থাকে এইবিলাকে মাটিখিনি সজীৱ কৰি ৰাখে জীৱিত কৰি ৰাখে গতিকে বেছি হালুৱাই দিয়াৰ পিছত এই অনুজীৱবিলাকৰ মৃত্যু হয় ছইল ইউজন বাই উইনছ এণ্ড ৱাছৱে যেতিয়া আমি বিশেষকৈ আলু খেতিৰ সময়ত খুব বেছি হাল বাই থাকোঁ হাল বাই থাকি মাটিটোকে গুৰি কৰি ঢুলিয়ৰি কৰি দিওঁ সেই ঢুলিয়াৰি মাটি যেতিয়া বতাহ দিব বতাহত মাটিৰ ওপৰৰ তৰফটো উৰি গুচি যায় অৰ্থাৎ মাটিৰ যিখিনি ওপৰৰ তৰফত যিটো সাৰ থাকে সেইবিলাক উৰি গুচি যায় বা ৱাছেৱে সেনেকুৱা মাটিত যেতিয়া বৰষুণ পৰিব বৰষুণৰ পানীয়ে ওপৰৰ তৰফটো গোটেই উটুৱাই লৈ গুচি যায় গতিকে হাল নামৰাকৈ কৰা উৎপাদন প্ৰক্ৰিয়া কি হোৱাট ইজ জিৰ' টিলেজ কেনেকৈনো হাল নামৰকৈ উৎপাদন কৰিব পাৰি ন' টিলেজ ফাৰ্মিং বা জিৰ' টিলেজ ফাৰ্মিং বুলি কয় কিছুমানে ডাইৰেক্ট ডিলিং বুলিও কয় তাত কোনো হাল মৰা নহয় ইটজ এ কনজাৰ্ভেশ্যন এগ্ৰিকালচাৰ এইটো ট্ৰেডিশ্যনেল এগ্ৰিকালচাৰৰ প্ৰচেছ এটা এইটো কেনেকৈ কৰিব পাৰি গ্ৰয়িং ক্ৰপছ উইথাউট অ'ৰ উইথ মিনিমেল চইল ডিষ্ট্ৰিবিউচন এইটো টেকনিকটো হ'ল যে কি আমি খেতি কৰিম মাটিখিনিক কোনো ডিষ্টাৰ্ব নকৰাকৈ বা একে মিনিমাম ডিষ্টাৰ্ব কৰাকৈ মাটি মিনিমাম চহ কৰাকৈ আমি খেতি কৰাটোৱে হ'ল ন' টিলেজ ফাৰ্মিং ইটছ এ ৰিচৰ্চ ছেভিং ক্ৰপ প্ৰডাকশ্যন ছিষ্টেম এই এই এইটো এই উৎপাদন প্ৰক্ৰিয়াটোত আমাৰ যিবিলাক ৰিচৰ্চটো কম লাগে অৰ্থাৎ ইনপুটবিলাক কম লাগে খৰচা কম হয় আমাৰ কিয়নো আমি হাল মাৰিবলৈ নাযাওঁ ইয়াত এপ্ৰ'চ ষ্টাৰ্টেড ফ্ৰম নাইনটিন ছিক্সটি বাই ফাৰ্মাৰ্চ ইন ইণ্ডিয়া আৰু এই বস্তুটো আচলতে ঊনৈছশ ষাঠি চনতেই ভাৰতবৰ্ষৰ খেতিয়কসকলে আৰম্ভ কৰিছিলে এতিয়া আমি সময়ৰ সোঁতত এইবিলাকৰ নতুনকৈ ইয়াৰ প্ৰয়োজনীয়তা অনুভৱ কৰিছোঁ ফলড ফাৰ্ষ্ট ইন ইণ্ডোগেনজেটিক প্লেইন ৱেৰ ৰাইজ উইথ ক্ৰপিং ৱাজ ফল ইণ্ডো গেন ইন এই ইণ্ডো গেনজেটিক প্লেইন অৰ্থাৎ সিন্ধু গংগা উপত্যকাত এইটো প্ৰথম কৰা হৈছিলে তাতে ৰাইচ হুইট এইবিলাক এনেকৈ ছিষ্টেমত কৰা হৈছিলে এতিয়া এফেক্টছ অফ পটেটো কাল্টিভেশ্যন আমি যি আলু খেতি কৰোঁ আলু খেতি কৰিলে মাটিৰ ওপৰত কি এফেক্ট পৰে ইণ্টেঞ্চিভ টিলেছ প প্ৰথম কথা হ'ল পটেটোত বহুতবাৰ হাল বাব লগা হয় হাল বাই মাটিখিনিত ভালকৈ চহ কৰি ৰোৱা হয় তাৰপিছত আকৌ মাটি চপাই দিয়া দুবাৰমান মাটি মাজত আকৌ কোৰ মৰা এনেকুৱা ধৰণৰ প্ৰচেছত বাৰে বাৰে মাটিখিনিক আমি ডিষ্টাৰ্ব কৰি থাকিব লগা হয় এই ডিষ্টাৰ্ব কৰাৰ ফলত কি হয় চইল ডিগ্ৰেডেশ্যন চইলৰ কোৱালিটিটো নষ্ট হৈ আহে চইলটো ডিগ্ৰেড হৈ আহে দুই নম্বৰতে হয় কি চইল ইউজন আমি ইতিমধ্যে ক'লে চইলটো ইউজন হয় খহনীয়া হৈ যায় খহনীয়া হয় পানীৰ দ্বাৰা খহনীয়া হ'ব পাৰে বায়ু বতাহৰ দ্বাৰা খহনীয়া হ'ব পাৰে লিটচিং অফ নাইট্ৰেট আৰু মাটিত যিবিলাক নাইট্ৰেট অৰ্থাৎ নাইট্ৰজেনাছ সাৰৰ হেৰিবিলাক লিটচিং হৈ যায় মাটিত পানীৰ লগত তললৈ গুচি যায় এতিয়া আমি আহোঁ জিৰ' টিলেজ পদ্ধটো কাল্টিভেশ্যন প্ৰচিডিঅ' কেনেকেনো আমি হাল নমৰাকৈ আলুৰ খেতি কৰিব পাৰোঁ চাওঁ আহকচোন আমি আজি এই প্ৰক্ৰিয়াটো শিকি লওঁ শিকি লৈ আমি এইবাৰ আমি পথাৰত পথাৰত হাল নমরাকে আলু খেতি কৰিব আহকচোন এক নম্বৰ আছে আমি কি কৰিম আমাৰ আমি এনেকুৱা খেতি কৰিবলৈ সুবিধা হয় আমাৰ শালি ধান কটাৰ পিছত ইমিডিয়েটলি পথাৰখনত এই কোনো ধৰণৰ হাল নমরাক আলু খেতি কৰিবলৈ একেবাৰে সহজ এক নম্বৰ কি কৰিম আমি ইমিডিয়েটলি আফ্টাৰ হাৰভেষ্টিং অফ সালি পেদি ডাষ্ট শালি ধান কাটিলোঁ কাটার পিছত আমি নৰাখিনি একেবাৰে মাটিৰ গুৰিতে কাটি আঁতৰাই আন এখন পথাৰত বা আনটো ডৰাত থৈ লম তাৰপিছত কি কৰিম আমি পিটছ আৰ ডাগ এন ফিল্ড কিছুমান গাঁত খান্দিম কিমান চাইজৰ গাঁত খান্দিম টেন চেণ্টিমিটাৰ দ ফাইভ চেণ্টিমিটাৰ বহল ফাইভ চেণ্টিমিটাৰ পুতল এই হিচাপত গাঁত একোটা খান্দিম কিহেৰে খান্দিম আমাৰ এখন খুৰপীৰে খান্দি হ'ব খুৰপি নহয় যিটো আমি চিপৰাং বুলি কওঁ আজিকালি ডাঙৰ চিপৰাং যিহেতু গাঁত খান্দি মাটিটো চিপৰাঙৰ লগতে ওলাই আহে এই বেঁকা টাইপৰ চিপৰাংটো আমি এনেকুৱা এনেকুৱা খান্দি একোটা একোটা গাঁত কৰিম আৰু ডাগ গাঁত এণ্ড গাঁত চাৰ ফিল্ড ৰুইত গাঁতবিলাকত আমি কি দিম ফাৰ্মী কম্প'ষ্ট বা কম্প'ষ্ট আমি গাঁতবিলাকত এক পোৱামানকৈ কম্প'ষ্ট পচন সাৰ বা যদি সম্ভৱ হয় কেঁচুসাৰ দিম এইটো কিমান লাগিব এক বিঘা মাটিৰ কাৰণে তিনিৰ পৰা চাৰি কুইণ্টেল এনেকুৱা কেঁচুসাৰ বা ফাৰ্মী কম্প'ষ্টৰ প্ৰয়োজন হ'ব তাৰপিছত কি হ'ব লাগিব আমি দ্য ভাৰ্মি কম্প'ষ্ট বা কৰকম্পষ্ট মে' বি এনৰিচড এই ভাৰ্মিক কম্প'ষ্ট বা কম্প'ষ্টখিনি এনৰিচ কৰিম অৰ্থাৎ অধিক ক্ষমতাসম্পন্ন কৰিম কি কৰিম কৰি পেলাই যে উইথ টাইকড আমাৰ ভিডি আজিকালি বজাৰত এবিধ টাইকডামাৰ ভিডি নামৰ অনুজৈৱিক সাৰ পোৱা যায় এইটোৱে আমাৰ আলুৰ যিবিলাক লেৰেলি যোৱা বেমাৰ হয় সেইটো বেমাৰৰ পৰা ৰক্ষা কৰিব অৰ্থাৎ ফাংগাছৰ কাৰণে যিটো লেৰেলি যায় ডেম্পিং অফ হয় বুলি কওঁ সেইটো বেমাৰৰ পৰা ৰক্ষা কৰিব ইউ এবিধ ফা ফাংগাছেই এইটো অনুজীৱিক সাৰ গতিকে টাইকড আমাৰ ভিৰ দি একৰ পৰা দুই কেজি লাগিব আমাৰ এক বিঘা মাটিৰ কাৰণে তাৰপিছত এজট'ভেক্টাৰ এজ'ট'ভেক্টাৰ টু হাণ্ড্ৰেড ফিফটিৰ পৰা থ্ৰী হাণ্ড্ৰেড গ্ৰাম লাগিব এক বিঘা মাটিৰ কাৰণে এই এইটো এবি অনুজীৱিক সাৰ টাইকড আমাৰ ভিৰ দিয়ে আমাৰ প্ৰটেকশ্যন দিব উইল্টিঙৰ পৰা গছবিলাক যে আলু গছবিলাক লেৰেলি যায় তাৰ পৰা প্ৰটেকশ্যন দিব এজোতা বেক সাৰ দিব অনুজৈৱিক সাৰ এইবিলাক দুশ পঞ্চাছৰ পৰা তিনিশ গ্ৰাম লাগিব এক বিঘাৰ কাৰণে পি এইচ বি অৰ্থাৎ ফচফেট চলপুলাইজিং বেক্টেৰিয়া বুলি কয় পি এইচ বি বুলি ক'লে আমি বজাৰত পাম এইটো টু ফিফটিৰ পৰা থ্ৰী হাণ্ড্ৰেড গ্ৰাম লাগিব প্ৰতি বিঘাত আৰু এইবোৰ এই তিনিটা বস্তু এই গোটেই সাৰখিনিৰ লগত মিহলাই ফৰ্টি এইট আৱাৰ্চৰ কাৰণে এখন ছাঁ জেগাত ৰাখি এখন পলিথিন বা অৱস্থাৰে ঢাকি থৈ দিব লাগিব ঢাকি থৈ দিলে ইয়াত যি অনুজীৱীয়বিলাক আছে অনুজীৱবিলাকে মাল্টিপ্লাই কৰি যথেষ্ট পৰিমাণে ইয়াত ভৰ্তি হৈ যাব সেইটোকে এনৰিচ বুলি কোৱা হয় আৰু তাৰপিছত এই ফৰ্টি এইট আৱাৰ্চৰ পিছত আমি যি ইউৰিয়া এছ এছ পি এম অ' পি অলপ মিক্স কৰি ল'ম কিমান পৰিমাণে ইউৰিয়া এছ এছ পি এম অ' পি লাগিব আমি দেখুৱাই আছোঁ তাৰপিছত পটেটো ইজ প্ৰেছ ইন টু দি কম্প'ষ্ট এই যে গাঁতবিলাক খান্দিলোঁ গাঁতবিলাকত এই ফাৰ্মি কম্প'ষ্ট এই এইটো টাইকডাৰ আমাৰ ভিডি এজাৰ পি এইচ বি প্লাছ ইউৰিয়া এছ এছ পি আমুকেই মিলোৱাৰ পিছত ধুনীয়াকৈ প্ৰতিটো গাঁততে গাঁতটো ভৰ্তি কৰি কৰি আমি দি যাম আৰু সেই গাঁতটো ভৰ্তি কৰাটোৰ পিছত সাৰৰ সাৰৰ মাজত পটেটো ইজ প্ৰেছ ইন টু দ্য কম্প'ষ্ট আৰু সেই সাৰৰ মাজত প্ৰতিটোবিলাক এটা এটা সিঁচি দিম আলুবিলাক এটা এটা সুমাই দি আমি এই যে ভার্মি কম্পোস্ট ভার্মি কম্পোস্টত যে পিএচ ভি এজ বেক্টার টাইগার ভিড়ি এই মিলাই লো তার আমি কি কৰিম কভার্ড উইথ থিক অফ মালস অর্থাৎ রাইস্ট্র এই যে আলুটি দিয়া হল লাইন গাঁটবিল একোটা একুটা আলু দিয়া হল আলুটি দিয়ার পিছত ডাঠকে আমি নড়ায় থাকি দিম ভালকৈ নৰাই ঢাকি দিব লাগে যিহেতু আমাৰ যদি আলুত এইটো কথা আমি জানিবলগীয়া কথা আলুত যদি ৰ'দ পৰি যায় তেতিয়াহ'লে তাত ক্ল'ৰ'ফিলৰ প্ৰডাকশ্যন হয় পটৰিত প্ৰডাকশ্যন হয় আৰু সেইকাৰণে টিউবৱেলটো আলুটো গ্ৰীণ হৈ যায় আৰু সেই তেনেকুৱা আলু কেতিয়াও খাব নালাগে সেইটো বিটাৰ হয় তিতা হৈ যায় টেষ্টত আৰু টক্সিক পদাৰ্থ উৎপন্ন হয় সেই টক্সিক পদাৰ্থটোৰ নাম হ'ল চোলা নেম গতিকে আলু সেউজীয়া আলু কেতিয়াও খাব নালাগে আৰু সেইকাৰণে আমি ৰাইচ তৰাটো বা ধানৰ নৰাটো খুব ধুনীয়াকৈ ডাঠকৈ ঢাকি দিম ব্লেক প্লাষ্টিক ছিড কেন অলছ' বি ইউজ এজ মাছ বহুত সময়ত আমি পোলা পলিথিন ঢাকিও দিব পাৰোঁ কিন্তু আমাৰ যি ধাননি পথাৰত আমি খেতি কৰিম ৰাইচৰ ধানৰ নৰা দিয়াটোৱে বেছি ভাল হ'ব কাৰণ নৰাখিনি কাটি আঁতৰাবই লাগিব আৰু নৰা দিলে সেই নৰাটো পিছত পচি অৰ্গেনিক মাত আৰু জৈৱিক পদাৰ্থ মাটিখিনি যথেষ্ট পৰিমাণে দিব ডিউৰিং হাৰ্ভেষ্টিং মালচিং ছিডছ আৰ ৰিমভ এণ্ড পটেট'জ আৰ চিম্পলি কালেক্টেড আৰু যেতিয়া আলু চপাবৰ হ'ব এই মালচিং ছিডখন বা এই যিবিলাক আমাৰ ধানৰ নৰাবিলাক আছে আঁতৰালৈ আলুবিলাক ওলাই পৰিব আৰু জাষ্ট আলুবিলাক আমি বুটলি ল'লেই হ'ল ইম্পৰ্টেণ্ট পইণ্টছ টু ৰিমেম্বাৰ লাষ্টত আমি কি কি পইণ্ট ইম্প ৰিমেম্বাৰ কৰিব লাগিব চাই লওঁ এইকেইটা এই বস্তুকেইটা হ'ল যে কি ইউজ চাৰ্টিফাইড চিড অনলি আমি সদায় চাৰ্টিফাইড ছিট ভাল মানে প্ৰমাণিত ছিডহে ল'ব লাগিব নহ'লে ছিডতে আলুৰ ছিটবিলাকতে বেমাৰটো বেমাৰবিলাক আহি যায় আৰু প্ৰডাকশ্যন ভাল নাপায় ছিট ছাইজটোক আলুগুটিটো কিমান ডাঙৰ পঁচিছৰ পৰা পঞ্চাছ গ্ৰাম ছাইজৰ আলুগুটি একোটা আলুগুটি চাইজ ল'ব লাগে বৰ একে বৰ ডাঙৰ ডাঙৰ আলু নহয় আৰু একেবাৰে সৰু আলুও নহয় ট্ৰিট ডি চিড উইথ মেংক' জেপ আৰু ছিটবিলাকত আমি মেংক' জেপ জিৰ' পইণ্ট টু ফাইভ পাৰ্চেণ্ট এনেই ট্ৰিট কৰি ল'ব লাগে শোধন কৰি ল'ব লাগে যাতে এই এই শোধন কৰিলে আমাৰ যিটো আলুৰ লেড লাইট এই লেড লাইট হোৱাৰ আশংকাটো কমি যাব এইটো প্ৰফাইল এক্টিভ মেজাৰ বুলি কয় আঠ আগতীয়াকৈ ব্যৱস্থা লোৱা হ'ব কেনেকৈ কৰিম মেংক'জেভ জিৰ' পইণ্ট টু ফাইভ পাৰ্চেণ্ট এট দি ৰেট অফ টু পইণ্ট ফাইভ গ্ৰাম পাৰ লিটাৰ টু পইণ্ট ফাইভ গ্ৰাম পাৰ লিটাৰ পানীত মিহলাই ল'ব লাগিব মিলাই লৈ সেই পানীত আলুখিনি দহ মিনিট সময় জুবুৰিয়ে ৰাখিব লাগিব তাৰপিছত আলুখিনি উলিয়াই আনি ছাঁ জেগাত শুকুৱাব লাগিব আঠ ঘণ্টাৰ কাৰণে আঠ ঘণ্টাৰ কাৰণে ছাঁ ছাঁত আলুখিনি ৰাখি ল'ম তাৰপিছতে সেই আলুখিনি ৰুবৰ কাৰণে যোগ্য হ'ব সেই আলুখিনি আমি এটা এটা ফাৰ্মিকম্পষ্টৰ যি আমি গাঁতটোত দি গৈছোঁ সেই গাঁতটোত এটা এটা খুচি দিম আৰু ছিট ৰেট কিমান লাগিব তেনেকুৱা আলু কিমান লাগিব আমাৰ থ্ৰী পইণ্ট ফাইভ টু ফ'ৰ কুইণ্টেল প্ৰতি বিঘাত লাগিব চাৰে তিনি কুইণ্টেলৰ পৰা চাৰি কুইণ্টেল লাগিব এক বিঘা আলুৰ স্পেচিং কিমান দিম ছিক্সটি চেণ্টিমিটাৰ বাই টুৱেণ্টি চেণ্টিমিটাৰ অৰ্থাৎ এটা আলুৰ শাৰীৰ পৰা আন এটা আলুৰ শাৰীলৈকে ষাঠি চেণ্টিমিটাৰৰ গেপ থাকিব আৰু এটা আলুৰ পৰা আন এটা আলুলৈ বিছ চেণ্টিমিটাৰৰ গেপ গাতটো হ'ব লাগিব আৰু এতিয়া আমি যি ফাৰ্টিলাইজাৰ মিলাব লাগে বুলি কৈছিলোঁ সেই ফাৰ্টিলাইজাৰৰ ড'জটো কিমান লাগিব ইউৰিয়া লাগিব ফৰ্টি ফ'ৰ কেজি এছ এছ পি লাগিব এইট্টি কেজি আৰু এম অ' পি লাগিব টুৱেণ্টি টু কেজি পাৰ বিঘা প্ৰতি বিঘাত এইখিনি ধৰণৰ সাৰ লাগিব ইউৰিয়া ফৰ্টি ফ'ৰ কেজি এছ এছ পি এইটি কেজি এম অ' পি বাইছ কেজি লৈ এই যে ফাৰ্মিক কম্প'ষ্টখিনি আমি ৰাখিছিলোঁ যি আমি অনুজীৱ সাৰবিলাক মিলাইছিলোঁ আঠচল্লিছ ঘণ্টাৰ পিছত এইখিনি মিক্স কৰিব লাগিব ইউৰিয়া এছ এছ পি এমুখিনি একেলগে নহয় কিন্তু দেই একেলগে নহয় সেই অনুজীৱখিনি মিলাই এনৰিচ কৰি আঠচল্লিছ ঘণ্টা ৰখাৰ পিছত এইখিনি আমি মিক্স কৰিব লাগিব সাৰখিনি আৰু সেই সাৰ মিক্স কৰা ফাৰ্মিং কম্প'ষ্টখিনিহে আমি গাঁতবোৰত দিম আৰু এনেকৈ আলু খেতি কৰিলে এক্সপেক্টেড ইল পাম আমি তিনিশৰ পৰা চাৰিশ পঞ্চাছ কুইণ্টেল প্ৰতি হেক্টৰ তিনিশৰ পৰা চাৰিশ পঞ্চাছ কুইণ্টেল প্ৰতি হেক্টৰত অৰ্থাৎ চাৰে সাত বিঘাত আমি আলুৰ উৎপাদন পাব পাৰিম এ আমি চাই লওঁ ফটোত আমাৰ ক্লিয়ার হৈ যাব এখন ধাননি পথাৰত ধান কটাৰ পিছত বিলাক গুৰিতে কাটি আঁতৰাই ললোঁ তাৰপিছত এখন শিপরাঙে এনেকৈ লাইন কৰি একোটা একোটা গাঁত খান্দি গলো এই গাঁতবোৰত এয়া দেখিছেনে এওঁলোকে এলাকা ফার্মিক দি দিয়ে কৰি দিছে দিচ্ছে এ গাঁত ফার্মি কম্পোস্ট দিয়ে এয়া আৰু প্ৰতিটো ফার্মি কম্পোস্ট দিয়ে পিছন প্ৰতিটো গাঁততে এটা আলু এয়া ফাৰ্মিং কম্প'ষ্টৰ মাজত সিঁচি সিঁচি বহাই দিয়া গৈছে এয়া তাৰপিছত আলুটো দিয়া হোৱাৰ পিছত এয়া আমি নৰাৰে গোটেই পথাৰখন ঢাকি দিছোঁ ডাঠকৈ নৰা দি দিছোঁ সমানে এয়া এয়া এখেতে নৰাখিনি ধুনীয়াকৈ মিলাই ডাঠকৈ পাৰি দিছে তাৰ কিছুদিন পিছতে এতিয়া এই নৰাৰ মাজেৰে আলুবিলাক গজালি ওলাই আহিব এই দেখিছেনে গজালি ওলাই আহিছে আৰু যদি খুব পথাৰখন শুকান হয় তেতিয়াহ'লে আমি ইৰিগেশ্যনৰ সুবিধা থাকিলে পানী যোগানো এবাৰ কৰি দিব পাৰি এইডাল পানী দিয়া পাইপ দেখা গৈছে এই আলুবিলাক গজিছে তেখেতসকলে এইবিলাক নিৰীক্ষণ কৰিছে নৰা নৰাৰ মাজেৰে খেৰৰ মাজেৰে আলুবিলাক ওলাই আহিছে আহি এটা সময়ত ধুনীয়াকৈ নৰা নেদেখাকৈ আলুৱে ভৰ্তি হৈ গৈছে খেৰটো দূৰৰ পৰা নেদেখা হৈ গ'ল আলুৰ ধুনীয়া স্বাস্থ্য হৈছে সেউজীয়া হৈ গৈছে তাৰপিছত এয়া চাওক তেখেত এই আলুবিলাক অলপ গছবিলাক ডাঙৰ হৈছে তেখেতে নিৰীক্ষণ কৰিছে তলত আলু লাগিছেনে নাই তাৰপিছত আলুৰ গছবিলাক যেতিয়া মৰহি যাব ধৰিব হালধীয়া পৰিব আমি গম পাম যে আলু পুৰণ হৈছে আৰু অকণমান এটা ছাইডত নৰাটো গুচাই চালাই দেখিম যে আলু হৈছে এয়া তেখেতে ৰেকৰ্ডো কৰিছে কিমান কি ৰিপৰ্ট লৈছে সেয়া চব এতিয়া হাৰ্ভেষ্ট কৰিবৰ সময় হ'ল চপাবৰ সময়ত লাহেকৈ খেৰখিনি গুচাই চালে আমি ধুনীয়াকৈ আলুবিলাক দেখিম আৰু একদম ধুনীয়া চাফা ফটফটীয়াকৈ আলুবিলাক আছে আলুবিলাক ধুনীয়া কালাৰৰ হ'ব এয়া খেৰখিনি আঁতৰাই দিয়াৰ পিছত এনেকৈ পথাৰখনত আলু ভৰ্তি হৈ থাকিব এইবোৰ এইবোৰ এতিয়া সংগ্ৰহ কৰিলেই হৈ গ'ল এইয়া আমি যদি এজোপা আলু চাওঁ ধুনীয়াকৈ এনেকুৱা প্ৰডাকশ্যন হৈছে এয়া প্ৰতিটো গাঁতৰ পৰা এটা এটা আলু এজোপা এজোপা আলু হৈছে আৰু প্ৰতিটো জোপাৰ পৰা এনেকুৱা ধুনীয়াকৈ আলু প্ৰডাকশ্যন হৈছে এতিয়া আমি আহোঁ এডভানটেজ উপকাৰিতা কি এনেকৈ যে আলু খেতি কৰিম আমি হাল নোবোৱাকৈ আলু খেতি কৰিলে ইয়াৰ লাভালাভ কি হ'ব এক নম্বৰ ৰিডিউচেছ লেবাৰ আমাৰ শ্ৰমিকৰ পৰিমাণটো কমি যাব বেছি দৰকাৰ নাই আমি হাল মৰাই নাই ফুৱাল হাল বাবৰ কাৰণে যি তেল ডিজেল লাগিব এইবিলাকৰ খৰচা নাই ইৰিগেশ্যনৰ পৰিমাণ কম লাগিব কাৰণ কি মাটিটো ঢাকি দি থোৱা থাকে খেৰেৰে ঢাকি দিয়াৰ কাৰণে তাত জলীয় বস্প যথেষ্ট পৰিমাণে থাকে ইভাপৰিচন মানে ভাৱ হৈ যাব কমকৈ পাৰে গতিকে আমাৰ মাটিটোত ইৰিগেশ্যন বা জলসিঞ্চনৰ ব্যৱস্থা কম লাগিব মেচিনাৰী কষ্টটো নালাগেই আমাৰ বেছি হাল মৰাওঁতে এইবিলাক যিবিলাক ট্ৰেক্টৰ পৰাটো লৈ এইবিলাক খৰচা নাথাকিব নাম্বাৰটো হায়াৰ ৱাটাৰ ইনফিল্টেশ্যন এই পানী বৰষুণ যদি পৰে বা এই খেৰ নৰাই দি ঢাকি থোৱাৰ কাৰণে পানীটো মাটিৰ তললৈ সোমাই যাবলৈ সুবিধা পায় ভাৱ হৈ উৰি যোৱাৰ পৰিৱৰ্তে মাটিৰ তললৈ সোমাই যায় সোমাই গ'লে মাটিটোত পানীৰ পৰিমাণ ধুনীয়াকৈ ৰখি থাকে লেছ ইউজন গতিকে আমাৰ ইয়াত খহনীয়া হ'ব নোৱাৰে মাটি আমি চহাই নাই প্লাছ মাটিখিনি ঢাকি থৈ দিছোঁ বতাহ আহিলেও মাটি উৰি যোৱাৰ কথা নাথাকে উই কেন ৰেজ এনাডাৰ ক্ৰপ আফটাৰ প্ৰতিটো আৰু এই এনেকৈ কৰা খেতি আলুটো চপোৱাৰ পিছতেই আকৌ ইমিডিয়েটলি আন এটা খেতি কৰিব পাৰোঁ যেনে ফ্ৰেঞ্চবিন গ্ৰীণ গ্ৰাম এতিয়া ধৰক আমাৰ আলুৰ ছিজন আহিছে অক্টোবৰ মাহ গ'ল নৱেম্বৰৰ শেষত যদি আমি আলুখিনি এনেকুৱা পদ্ধতিত খেতি কৰোঁ ধান কাটি তেতিয়াহ'লে ডিচেম্বৰ জানুৱাৰী ফেব্ৰুৱাৰীত আলুখিনি হাৰ্ভেষ্ট ফেব্ৰুৱাৰী শেষত আলুখিনি আমি চপাব পাৰিম ফেব্ৰুৱাৰী শেষত আলু চপাই লগে লগে আকৌ আমি সেই মাটিতে ফ্ৰেঞ্চবিন বা গ্ৰীণ গাম মগু মাহৰ খেতি কৰিব পাৰোঁ ৰিটেনশ্যন অফ অৰ্গেনিক মাতাৰো এই প্ৰক্ৰিয়াত আমাৰ জৈৱিক পদাৰ্থবিলাকত মাটিত অটুট থাকিব এডভানটেজেছ নিউট্ৰিয়ান ৰিচাইক্লিং হ'ব আন আন এটা এডভানটেজৰ নিউট্ৰেনবিলাক আমাৰ যিটো উদ্ভিদৰ প্ৰয়োজনীয় পোষক দ্ৰব্য সেইটো ৰিচাইক্লিং হৈ থাকিব ঘূৰি থাকিব তাতেই থাকিব মাটিতেই থাকিব ইনক্রিজ সয়েল অর মাইক্রঅরগেজিম শলত অনুজীবৰ সংখ্যা বাঢ়ি যাব জৈবিক পদার্থ যথেষ্ট পাব আমি যেহেতু নরারে ঢাকি থাম গতি আর মাতিখিনিহে ডিস্টার্ব না থাকিম সেই কারণে মাতিত অনুজীবৰ সংখ্যা তো বাঢ়ি যাব এনহেন্স বায়োডাইভার্সিটি অনুজীব বাঢ়ি গলে সেই মাটিত জৈব বৈচিত্র্যতাও বৃদ্ধি হব আৰু চইল ইভাপৰেশ্যনটোক কমি যাব এইটো আমি ক'লোঁৱে লেচ ইভাপৰেশ্যন হ'ব ৱাটাৰ ইভাপৰেশ্যন মানে জলীয়বাস্প হৈ কমকৈ গুচি যাব লেচ এয়াৰবৰ্ণ ডিজিজেছ আৰু যিটো মাটিত পূৰা ধূলি হৈ থাকে ধূলি হোৱাৰ কাৰণে মানুহৰ যিটো এয়াৰ বৰ্ণ ডিজিজ হয় সেই এয়াৰ বৰ্ণ ডিজিজো কমকৈ হ'ব কমকৈ হোৱাৰ ফলত পৰিৱেশ বিনষ্ট নহ'ব আমাৰ প্ৰাকৃতিক ভাৰসাম্যও ৰক্ষাত কৰি থাকিব চ' নেজ পটেটো ইমান গ্ৰেইনিং পপুলাৰিটি ইন আছাম এই যে আমি হাল নমৰাকৈ আলু খেতি কৰিছোঁ ই অসমত পপুলাৰ হৈ আহিছে আমাৰ বৰ মানে ভালকৈ কৰা হৈ আহিছে আৰু এই প্ৰক্ৰিয়াত আমি কাল্টিভেটেড ৰেডি ৰজেতা বুলি এবিধ ভেৰাইটি আমি ছাকচেছফুলি কৰিব পাৰিছোঁ এই ভেৰাইটিটো খুব ভাল হৈছে আৰু এই ৰেডি ৰজেতা ভেৰাইটিটো ৰঙা গ'ল গ'ল ভেৰাইটি আৰু এইটো হয় চিপ্ছ বনাবৰ কাৰণে খুব সুবিধা হয় আৰু এইটো ৰেড ইন কালাৰ বজাৰত দামো বেশি পায় খুব ভাল আন এটা ভেৰাইটি হল কুফি সূর্য এই ভেটিটিও এনেক নী জৰিয়তে কৰিবলৈ সুবিধা হয় আজিলৈকে ইমানতে আমাৰ আলোচনা সামৰিছোঁ এনেকুৱা ধৰণৰ দিহা পৰামৰ্শ বা আলোচনা পাই থাকি আমাৰ আমার চ্যানেল উইথ ডক্টৰ ধীৰেণ চাই সাই থেংক ইউ থেংক ইউ ফর ভিউইং